গতিকে আমি আমাৰ প্ৰত্যেকটো ন্যায্য প্ৰাপ্য দাবীৰ কাৰণে যেতিয়াই যেতিয়াই আমি সুবিধা পাম এই চৰকাৰক আমি বাধ্য কৰাবৰ কাৰণে আমি আন্দোলন প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিম না মুখ্যমন্ত্ৰীক মই কৈছো ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ কৃত্ৰিম বানপানীৰ কাৰণে ইউ এছ টি এমটো আজি নহয় ইউ এছ টি এমটো আজি বহু বছৰ হ'ল গতিকে ইউ এছ টি এমৰ মালিকৰ লগত চাগে তেওঁৰ কিবা অংক মিলা নাই আশে পাশে মাটি চাগে তেওঁ বিচাৰিছে পোৱা নাই গতিকে তাত চাগে তেওঁৰ চাগে শ্ৰীমতীয়ে মাটি বিচাৰিছিলে চাগে কিবা কাৰণত পোৱা নাই এনেকুৱা কিবা ব্যক্তিগত কথা থাকিব পাৰে গছত গৰু উঠা যিবিলাক কথা মুখ্যমন্ত্ৰীয়ে কৈছে মই মুখ্যমন্ত্ৰীৰ এসময়ৰ শুভাকাংক্ষী হিচাপে পৰামৰ্শ দিছোঁ যে তেখেতক অলপ ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ অলপ ৰেষ্ট লোৱাটো দৰকাৰ জনগোষ্ঠীয়ে আজিৰ তাৰিখত সুৰক্ষিত নহয় গতিকে আমি আমাৰ প্ৰত্যেকটো ন্যায্য প্ৰাপ্য দাবীৰ কাৰণে যেতিয়াই যেতিয়াই আমি সুবিধা পাম এই চৰকাৰক আমি বাধ্য কৰাবৰ কাৰণে আমি আন্দোলন প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিম না মুখ্যমন্ত্ৰীক মই কৈছোঁ ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ কৃত্ৰিম বানপানীৰ কাৰণে ইউ এছ টি এমটো আজি নহয় ইউ এছ টি এমটো আজি বহু বছৰ হ'ল গতিকে ইউ এছ টি এমৰ মালিকৰ লগত চাগে তেওঁৰ কিবা অংক মিলা নাই আশে পাশে মাটি চাগে তেওঁ বিচাৰিছে পোৱা নাই গতিকে তাত চাগে তেওঁৰ চাগে শ্ৰীমতীয়ে মাটি বিচাৰিছিলে চাগে কিবা কাৰণত পোৱা নাই এনেকুৱা কিবা ব্যক্তিগত কথা থাকিব পাৰে গছত গৰু উঠা যিবিলাক কথা মুখ্যমন্ত্ৰীয়ে কৈছে মই মুখ্যমন্ত্ৰীৰ এসময়ৰ শুভাকাংক্ষী হিচাপে পৰামৰ্শ দিছোঁ যে তেখেতক অলপ ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ অলপ ৰেষ্ট লোৱাটো দৰকাৰ জনগোষ্ঠীয়ে আজিৰ তাৰিখত সুৰক্ষিত নহয় গতিকে আমি আমাৰ প্ৰত্যেকটো ন্যায্য প্ৰাপ্য দাবীৰ কাৰণে যেতিয়াই যেতিয়াই আমি সুবিধা পাম এই চৰকাৰক আমি বাধ্য কৰাবৰ কাৰণে আমি আন্দোলন প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিম না মুখ্যমন্ত্ৰীক মই কৈছোঁ ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ কৃত্ৰিম বানপানীৰ কাৰণে ইউ এছ টি এমটো আজি নহয় ইউ এছ টি এমটো আজি বহু বছৰ হ'ল গতিকে ইউ এছ টি এমৰ মালিকৰ লগত চাগে তেওঁৰ কিবা অংক মিলা নাই আশে পাশে মাটি চাগে তেওঁ বিচাৰিছে পোৱা নাই গতিকে তাত চাগে তেওঁৰ চাগে শ্ৰীমতীয়ে মাটি বিচাৰিছিলে চাগে কিবা কাৰণত পোৱা নাই এনেকুৱা কিবা ব্যক্তিগত কথা থাকিব পাৰে গছত গৰু উঠা যিবিলাক কথা মুখ্যমন্ত্ৰীয়ে কৈছে মই মুখ্যমন্ত্ৰীৰ এসময়ৰ শুভাকাংক্ষী হিচাপে পৰামৰ্শ দিছোঁ যে তেখেতক অলপ ৰেষ্টৰ প্ৰয়োজন হৈছে তেওঁ অলপ ৰেষ্ট লোৱাটো দৰকাৰ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।